এভৰিৱান, কি খবৰ? মোৰ ভালেই। মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ মই সকলোকে স্বাগতম জনাইছোঁ। আজিৰ দিনটোতনো মই কি কৰোঁ তাকে দেখুৱাম আৰু মোৰ ভিডিঅ'টি চাই যিসকলে ভাল পায় তেওঁলোকে প্লিজ মোৰ ভিডিঅ'টি লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। ৰাতিপুৱাই সোনকালে উঠি মেলি কাম বন কৰি আজৰি হৈছোঁ। আজি ৰাতিপুৱাই আমাৰ মোৰ ককাক আহিছে, পাবহি আৰু এতিয়া তাকে ভিডিঅ' কৰি দেখাম আৰু আজি দিনটো কেনেদৰে পাৰ হয় সেয়াও দেখাম। আপোনালোকে যদি মোৰ ভিডিঅ'সমূহ চাই ভাল পায় তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু প্লিজ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব। এই আমাৰ মোৰ ককাক আহিছে, ডিউটিৰ পৰা বাহিৰে গুচি আহিলে ঘৰলৈ। ইমান দিনৰ মূৰত ঘৰলৈ আহিছে, ভিডিঅ' কৰি থাকিবলৈ লাজ লাগে দিয়কচোন। সেইবাবে মই এনেই অকণমান ভিডিঅ' কৰি ৰাখি থ'লোঁ আৰু মোৰ লগত খেলা ধূলা কৰা এইবোৰ ভিডিঅ'ই দিম, চাই যাব। কি হ'ল? কি হ'ল? টোপনি পৰা উঠিছে আজিৰ ভিডিঅ'টিত আমাৰ ঘৰলৈ আজি নতুনকৈ দুটামান বস্তু কিনা হ'ল। কি বস্তু কিনিলোঁ তাকে দেখুৱাম, আহকচোন চাওঁ। গয়া এইটো আৰু এটা গিফ্ট আছে, বিহুৰ গিফ্ট এবাৰ আগতীয়াকৈ পালোঁ। পাপা যিহেতু ঘৰলৈ আহিছে, পাপাই কিনি থৈ গৈছে দুইটা। আৰু এটা আছে সৰুৱা বস্তু, নেদেখাওঁ আৰু এই দুটাকে দেখাইছোঁ। মোক এই দুটা বস্তু বহুত প্ৰয়োজন হৈয়ে আছিল, কাৰণ যিহেতু নতুনকৈ মই কেক বনাবলৈ লৈছোঁ। গম পাইছে আৰু কি বস্তু আপোনালোকে। এইটো যিটোত মই কেকো বনাব পাৰিম আৰু কিবাকিবি বনাব পাৰিম আৰু ভালেই হ'ল। এইটো ইয়াত প্ৰাইচটো লিখা আছে। বজাৰ কৰি মেলি সকলোবোৰ দেখালোৱেই আৰু এতিয়া আজি আমাৰ বাৰ্থডে এটা আছে, আমি তালৈ যাম। বাৰ্থডেত গৈয়ে ভিডিঅ'টি আৰম্ভ কৰিম আৰু চাই থাকিব। পানী খা আমি হেপী বাৰ্থডে ভিডিঅ' দিম। আমি বাৰ্থডে খাবলৈ আহিলোঁ। চোৱা আকৌ তুমি কি দিছোঁ, চোৱা আকৌ। কেনেকুৱা লাগিছে? ভাল লাগিছে নে? ভাল লাগিছে নে? হেৰি ফটোকপি মাৰি দিওঁ দিয়া। সেইফালে বহিলো। সেইটো এটা হেৰি কিবি আহিছে নাই? বলু এইটো বলু টুপি আনিলে। এইটো মমোক দি মমো থাক খাই যাব। এইটো মমোক দি চাই দে। বনুক পিন্ধা দিওঁ নি এনেকৈ? হ'ব, এনেই পিন্ধা দিয়া। এনেই পিন্ধা চি দিলে। এই দে ল'ৰা থাকিব। তুমি এই দিয়া, তুমি হেঁচা মাৰি থাকিব নালাগে। কি পালানো? কি পালা এইটো? ককাই আনি দিলে নি আকৌ এইটো? কি পালা মমো? এইটো গিফ্ট দিম। এইটো গিফ্ট পালা নি? কোনে দিলে বা? আজি আমাৰ পাপা যিহেতু ঘৰলৈ আহিছে, আহি আজি আমাক
খানা বনাই খুৱাইছে এতিয়া মাছৰ আৰু বেঙেনা ৰেচিপি বনাইছে মই আপোনালোকক দেখাম চাব দেই এয়া চব কি ধুনীয়া কালাৰ আহিছে বেঙেনা কৰ্চ মাছ আৰু আলু আৰু বিলাহী দিছে ইয়াৰ ৰংটো চাওক ইমান ধুনীয়া লাগিছে বহুত দিনৰ মূৰত পাপাই বনোৱা খাম ক'ত পাপা পাপা ক'ত নহ'ব কি হ'ব সেইটো কি ক তোমাৰ কোনে দুদু দুদু লৈছে বাহুত দে দুদু আমি মাজতে বহাই লওঁ ন আমি দুদু মাজতে বহাই লওঁ ন এইফালে চোৱা এই দুষ্ট এইফালে চোৱা অঁ বহাই দিয়ক তাক মমো কি হ'ল এইফালে এইটো ল এইটো এফালে চোৱা আকৌ মমো আপোনালোকে ভিডিঅ'বোৰ চাই কেনেকুৱা পায় জনাব ভিডিঅ'সমূহ সদায় দিব নোৱাৰোৱে কাৰণ ছোৱালীজনীৰ পৰা কেতিয়াবা ভিডিঅ' বনাবই নোৱাৰোঁ সকলোৱে চাব মৰম দিব চেনেলটিক আৰু যদি ভাল লাগে তেন্তে চেনেলটি প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ